একদিন ঘর সময় মানে বম উলাইছ কোবার ফুবিল তো প্লেন থাকে করো একদম অহ কোনাকে ফোন করো তাহত গাঁলকে যাব মোৰনো কিনোৱা হয় ঠিকে না উঠিমে এতিয়া ওলাইগে বাকী আমাৰ ঘৰত আহিবি আকৌ তই ঠিক আছে কিমান টাইমত পাবি তই ঠিক আছে তিনিআলিতে ৰখি দিম মই অহা টাইমত ফোন এটা কৰিবি ঠিক আছে হ'ব দে ঐ আহ বচোন তই বেগটো দে থৈ দিছোঁ এটা লৈ যাওঁ দে এইবাৰ কিন্তু তই দুদিনমান থাকি যাব লাগিব ঠিক আছে চাই লওঁচোন কি হয় বাকী তোৰ ঘৰত ভালনে ভালেই ভালে আছো ভণ্টি পানী লৈ আনচোন ঐ তোৰ বাকী গাৰ্লফ্ৰেণ্ডৰ হ'ব ক আবে বাদ দে না গাৰ্লফ্ৰেণ্ডৰ কথা ঐ তাইৰ নামটো কি আছিল যে কোন তাই এ আমি যে এইবাৰ লগ পাইছিলোঁ যে দেজি কথা কৈছ নেকি তই এ ময়ো তাই তাই আমাৰ গাঁৱৰে হয় কিয় সুধিলি অ' ময়ো এনেই অঁ পালো
পানী লওক চিধা ঠাদা। অঁ দিয়া। পিছে ভণ্টি তোমাৰ খবৰ ভালনে? অঁ ভালে। আপোনাৰ ভালনে? মোৰ ভালেই। দাদা পানী লওক। দে। আপোনালোকে বহকচোন, মই ভিতৰৰ পৰা আহিছোঁগৈ। বাকী তই মুখ হাত ধুই ল। আজি তোক আমাৰ গাঁওখনকে দেখাই আনো। আরে ভাই, মই তহঁতৰ গাঁও ফুৰিবলৈ আহিছো ন। বৈ ঠিক আছে, তই অলপ ৰ, মই এই গৈছো এই আহিছো। বৈ যাওঁ বল। বৈ কালি লগ পোৱা ছোৱালীজনী এজনী নহয় জানো? তাই হয় দেখোন এজনী। কলা চিকেটন হ্যাঁ শিকার নেজাং আজি দাদা সিগারেটটা দিও। বস হিমুক কেলে মেরে ফেল না বা চুপ থাক। বস সিগারেট লেটার দে, লেটার লেটার। ঐ অরুণা লড়াটো কোন? বস শহর পাইছে মাত সিহতক। ঐ শুক্ল এইফালে আহ। চিকেট দে। ঐ মই যে শুওঁ দেই, তইও শুই থাক। গুড নাইট। অঁ ঠিক আছে, গুড নাইট। তাইক দেখাই পৰা কিয় তাইৰ শৰীৰটো মোৰ মনত অকল আহি আছে। তাই প্ৰেমত পৰিলোঁ নেকি বাৰু মই? কি যে ভাবি আছোঁ দেই মই।
হেল্ল' ৰ ৰ দি আছোঁ মই ঐ চিয়া ধৰ ৰচোন দে মই ভিতৰ পাইছোঁ বই বই দেরি হব নহলে বহিছে তাই নম্বৰটো আজি ভন্টিৰ পৰা লৈ লওঁ ঐ বুজিছা শুনা না কওকচোন মাজে লগৰ কিয় লাগে বা নহয় আশিষ দিয়া না ৰব এইটো লওক নাম্বাৰটোতো ল'লো এতিয়া তাইলৈ ফোন কৰোঁ নে মেছেজ কৰোঁ মেছেজকে কৰোঁ সিদ্ধাৰ্থ এনেকৈ কি কথা থাকিব পাৰে যিটো ফোনত কোৱা নাই সি মোৰ প্ৰেমত হোৱা নাইতো কি যে কথা ভাবি থাকোঁ
ইমান দেরি হয়ে গেল, তাই এতিয়ালৈকে আহি পোৱা নাই। তাই আজি নাহিব নেকি বাৰু? তুমি যে কিবা কম কৈছিলা, ঐ কি ভাবিছা কোৱা আকৌ? মই জানো বা যদি তুমি বেয়া পোৱা। কিয় বেয়া পাম ন? কথাটো মানে মানে মই তোমাক ভাল পাওঁ। কি? ঐ কি হ'ল, একো নক'লা যে তুমি? পাৰিবা জানো তুমি মোক সঁচা ভাল পাবলৈ? অঁ, মই তোমাক চিঞৰ জীৱনৰ কাৰণে কাষত বিচাৰোঁ। তুমি মোৰ জীৱনৰ লগৰী হ'ব পাৰিবানে? আজি 7 দিন হৈ গ'ল তাইক লগ নোপোৱা। ভাল চেনে তাইৰ লগত কথা পতাও হোৱা নাই। ফোন এটাকে কৰোঁ তাইলৈ। মা গা ভাল নাই কৈছে, ঘৰত যাব লাগিব মই।
ঐ কি হল একো নকলা যে ঘৰত গৈ তুমি মোক পাহৰি নোযোৱা তো আৰে কিয় পাহৰি যাম তোমাক মই বহুত ভাল পাওঁ তোমাক হসা অঁ হসা আই লাভ ইউ মই তো তোমাৰ ঘৰ জন আমাৰ এই সম্পৰ্কৰ কথা মানি ল'ব মা দেউতাইতো আমাৰ সম্পৰ্কটো মানি ল'ব কিন্তু দাদাই কেতিয়াও মানি নলয় দাদাক এতিয়া কওঁ কেনেকৈ ঐ এজনী বচাব নাই নহয় জানো সেইজনী কেইজনী লগত এইটো কোন এই চাবা বচাবনী বচক লগাই আছো বৈ আজি মাৰ খুৱাই আহিম এটা বৈ বচ ভণ্টিক নদীকিনা লাল লাল দেখি আহিছো কি ক'ত আছে সি ভণ্টি দাদা তই ঐ উঠ তোক আজি মই কাৰ ভনীৰ লগত খেল কৰিবই ভাল কাম দাদা তাক নামাৰিবি শুনা এইজনী বতৰা তই মোৰ ভনীৰ লগত খেল কৰিলি তোক যাতে আজিৰ পৰা এইখন গাঁৱত নেদেখো হেই তই উষাহতে সুধি তুচুৱা কিমান মোৰে ভাল পোৱা দুবাহুৰে মাজতে ৰোৱা কিমান দাৰু জ্বলোৱা আজিৰ পৰা তই ঘৰ বাহি নহবি ভাই যাম অ ভাই ভাই কথা এটা হ'ল না বছৰ ভনীয়েক যে নদী কিনা লাল লাল খেল কৰি আছিল মই তাক আঠ বজনী ভাল পাইছো তই তাক প্ৰেমৰ পৰা ভাল কাম নকলি কিয় মাৰিছ ইয়াক তহঁতি আবে কোন এটা বছৰ ভনীয়েকক প্ৰেমৰ জালত ফজাই ভাল কাম নকৰিলে আৰু বা যদি এখন ঘৰ ইয়াত দেখো এলত তোকো খৰম কৰি দিম ঐ তোৰ একো হ'ব নিদিওঁ মই বেগটো ল আৰু যা আৰে তই নবুজ কিয় গুচি যাও ইয়াৰ পৰা তাহাঁতি ভাল পোৱা কি চিনিয়ে নাপায় পাহৰি যা না তাইক এজনী ছোৱালীৰ কাৰণে কিয় তই ইমান পাগল হৈ আছ ঠিক আছে যা ঘৰ পৰাই ফোন এটা কৰিবি মোক বাকী সেইবোৰ কথা ভাবি নাথাকিবি Thank you.
কেনেকৈ পাৰোঁ তাক মই।